নমস্কাৰ, মই হেমন্তই পুনৰ এটা নতুন ভিডিঅ' সৈতে আপোনালোকক স্বাগতম জনালোঁ। এইটো মোৰ 21 সংখ্যক বৰদৈচিলা ৰঙালী বিহু উৎসৱক লৈ বনোৱা শেষৰটো ভিডিঅ'। এই ভিডিঅ'টোত আপোনালোকক মই বৰদৈচিলা ৰঙালী বিহু উৎসৱৰ মঞ্চত অনুষ্ঠিত হোৱা বিভিন্ন বিহুৰ প্ৰতিযোগিতাবোৰ দেখুৱাবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাব, ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব যদি কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া মঞ্চত অলিম্পী শ্যাম গগৈ। সৰুপথাৰ শংকৰদেৱ শিশু নিকেতনত দশম শ্ৰেণীত অধ্যয়নৰত অলিম্পিয়ে 21 সংখ্যক বৰদৈচিলা ৰঙালী বিহু উৎসৱৰ প্ৰতিযোগিতাৰ মঞ্চখনি উদ্বোধন কৰে। প্ৰতিযোগিতাৰ মঞ্চ উদ্বোধনৰ অন্তত প্ৰতিযোগিতাবোৰ আৰম্ভ হয়। আহক আমি বিভিন্ন বিহুৰ প্ৰতিযোগিতাবোৰ উপভোগ কৰোঁ। পুৰ
ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিল জনাব। পুনৰ এটা নতুন ভিডিঅ' সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ। বাই।